কণ্ট্ৰিটো হৈছে গোটেই জাতি ভাষা যি আছে ইয়াত সকলোক লৈ পেলাই সকলো মৰ্যাদা সমান অধিকাৰ সমান বিচাৰ ধাৰাৰে আমি আগবাঢ়ি লৈ যাই আছো ৰাজ্য প্ৰাপ্ত হোৱাৰ পিছতো সবৰে সবৰে মানে সমান অধিকাৰ থাকিব এইখিনি এলেকাত ইয়াতে কোনো মানে ভুল ধাৰণা বা ভয় পাব লগা বা কাৰো তেনেকুৱা আমি মানে অধিকাৰবিলাকো আমি ক'ব কৰিব নাযাওঁ কিন্তু বডলেণ্ডটো পায়েই গ'ল এইটো চেপ্তাৰ শেষ ট্ৰাইবেলৰ কাৰণে যিখিনি চিক্স চিডুল সংবিধান লিখা আছে যে আমি জানা মতে সিক্স শেডুল কাউন্সিলে হাইস ট্রাইবেলবল কারণে সেইমতে ভারত সরকারে দি দিল এতিয়া যদি ইউনিয়ন টেড়টরি আলাদা রাজ্য তেতিয়া হলে কনসেপ্ট চেঞ্জ হব লাগে আরও আমি এটা মানে মিনি বা সিমিলার স্টেট যে গঠন আছে সিঁটার যে স্ট্রেটেজি আমি গম পাইছো যে ভারত যদি নতুন ইউনিয়ন আলাদা রাজ্য যদি হব লাগে হলে কনসেপ্ট আর কি বলে নোমেনক্লেচার ক্লেসার হিষ্ট্ৰিকেলি লিংগুৱেষ্টিকেলি আৰু কালচাৰেলি ইনক্লুচিভ হ'ব লাগিব তেতিয়াহে বিভিন্ন জাতি কমিউনিটিৰ মানুহ ছাপৰ্ট দিব পৰা যদি হয় তেতিয়াহ'লেহে আলদা ৰাইজৰ পৰা ইউনিভ হ'ব সেইকাৰণে ইনক্লুচিভ হব্দ হিষ্ট্ৰিকেল তাৰপিছত মাল্টিলিং মাল্টিকালচাৰেল থকা এই এলেকাটো আমি দুৱাৰ্চটিন দুৱাৰ্চটো লৈ পেলাই আমি সেইকাৰণে দুৱাৰাঞ্চল প্ৰদেশ বুলি ডিমাণ্ড কৰিছোঁ তো এইটো প্ৰযোজ্য আছে পৰৱৰ্তী সময়ত ভাৰতবৰ্ষই যদি মাতে তেতিয়াতো নলেজত হৈছে অলৰেডি আমি মেমৰিয়ডাম ছাবমিশ্যন দিয়া হৈছে সেইকাৰণে আমি আশাবাদী আৰু গোটেই এলেকা ইয়াৰ মানুহবিলাক আমাৰ লগত একচুৱেলি মানে ছাদহে দিব লাগে লগ লাগিব লাগে ইয়াত কোনো কাৰো অধিকাৰ মানে কৰিব নোৱাৰে সিহঁতে জানে আমিও জানো সিহঁতৰ হিষ্ট্ৰি কি আছে নাইনটিন ফৰ্টি নাইনত মাৰ্জাৰ যোনটো সিহঁতৰ আঠাইছ আগষ্টত মাৰ্জাৰ হৈছে আমিতো মানিছোঁ হয় যদি এই এলেকাটো আঠাইছ আগষ্ট মাৰ্জাৰৰ গোটেই এলেকাটো যদি কামতাপুৰৰ হ'লো হয় আমাৰ লগত কিয় তিনিটা এগ্ৰিমেণ্ট কৰিছে আঠ আগষ্ট নাইনটিন ফৰ্টিনত দাৰ্জিলিঙত আমাৰ আছে তাৰপিছত আছে নাইনটিন টেনত পোনাকাত আছে আৰু এইটিন ছিক্সটি ফাইভত শিলচুলাত হৈছে সেই মাটিটোতো কামতাপুৰত নহয়েই সিহঁতে যদি ভাবে বা সিহঁতক মই আহ্বানেই কৰিম সিহঁতে যেন হিষ্ট্ৰীটো পৰে সেই এলেকাটো ছেপাৰেট এই মাটিটো অসমৰো নহয় খোজবাৰৰো নহয় যদি অসমৰ হোৱা থাকিলে হয় কোচবেৰাৰ হোৱা থাকিলে হয় আঠাইছ আগষ্ট মাৰ্জাৰতে চব চামিল হ'লো হয় সেইটো নহয় ব্ৰিটিছো জানে ভূটানৰ জানে ভাৰতবৰ্ষও জানে সেইকাৰণেই কৰিছোঁ আমি আমাৰ এলেকাটো এইটিন ডোৱাৰছটো ছেপাৰেট সিহঁতৰ লগত কোনো আমাৰ ইচ্ছা নাই আমি সিহঁতৰ মাটিও নিবিচাৰোঁ অসমৰো মাটি নিবিচাৰোঁ আমাৰ যি এইটিন ডোৱাৰছ আছে সেইখিনি এলেকাটো সোনকালে মৰ্যাদা দিব লাগে আমি ডিমাণ্ড সেইকাৰণেই কৰিছোঁ ফুল ফ্লেজে ষ্টেট আমাক সোনকালে গঠন কৰি দিব লাগে সেইদিনাখন মই এটা ক্লিপ দিছিলোঁ তাৰ ভিতৰতে মই কিছুমান কমেণ্টবিলাক চালোঁ যে আমাৰ বড়ো মানুহবিলাক হয় মানে কিজানি এতিয়াও মানে ভালকৈ বুজি পোৱা নাই এনেকৈ লাগি আছে তাত কিছুমানে কৈ আছে নৰ্থ ইষ্টত যিবিলাক ৰিঅৰ্গনাইজ হৈছে নতুন নতুন ৰাজ্য গঠন হৈছে সেইবিলাক কেনেকৈ হৈছে বুলি কৈছিলে মোক কমেণ্টছত মই চাই আছিলোঁ কথাটো হ'ল নাগালেণ্ডৰ কথা ওলাইছে মিজোৰাম তেনেকৈ বহুত জেগাৰ কথাবিলাক ওলাইছে যে আমি কৈছোঁ যে বডোলেন্ড আমার যদি ডিমান্ড সেইটো এক্সক্লুসিভলি এটা জাতি কমিটির মানে অধিকারক প্রাপ্য অধিকারক বুঝবার কারণে ট্রাইবেল শব্দ হওয়ার কারণে আমি যে সিক্স শেডুল ওপর আর তেকা আর সংবিধান ভারতের সংবিধান নাই কথাটা হল নাগালেন্ডর কথা উঠি আসলে ভারতের এটা জায়গা আছে নাগালেন্ড মানে জনজাতির এটা স্টেট হয়েছে ঠিকই ঘটনাটা হয়েছে আপনাদের জানি লাগবে যে নাগাবিলাক নাইনটিন ফৰ্টি চেভেনৰ ছাব্বিছ জুনত তাৰমানে স্বাধীনতা হোৱাৰ দুমাহ আগত সিহঁতৰ এটা লেগেচি আছিলে সেইকাৰণে আমি লেগেচিৰ কথা বাৰ বাৰ কৈ আহিছিলোঁ যে যে আমাৰ দুৱাৰ অঞ্চলৰ তিনিটা লেগেচি আছে এইটিন ছিক্সটি ফাইভ নাইণ্টিন টেন আৰু নাইণ্টিন ফৰ্টি নাইন ত' সেইমতে নাগাবিলাকৰ নাইণ্টিন ফৰ্টি চেভেনৰ ছাব্বিছ জুনত নাইন পইণ্ট এগ্ৰিমেণ্ট আছিলে সেই এগ্ৰিমেণ্টত লিখা আছিলে নাগাবিলাক লিখি লৈছিলে নাগা কাউঞ্চিলবিলাকে লিখি লৈছিলে যে ভাৰত যদি স্বাধীন হয় তেতিয়াহ'লে আমাক নাগা ষ্টাইলৰ আমাক এটা সুকীয়া ৰাজ্যত দিবই লাগিব সেইমতে আমি এই নাইন পইণ্টটো এগ্ৰীমেণ্ট কৰা বুলি ত' সেই নাইন পইণ্টত এগ্ৰীমেণ্টত আছে যে লেণ্ড অ'নাৰশ্বিপ ট্ৰাঞ্চফাৰ কাষ্টমাৰী ল' তেহেট নাগাবিলাকৰ যি কাউঞ্চিল আছিলে সেইমতে কৰা হৈছে জুডিচিয়েলী এডমিনিষ্ট্ৰেটিভ তাৰপিছত গোটেই প্ৰশাসন গোটেই নাগা ষ্টাইলত দিয়া হৈছে তাৰপিছত লাষ্টত বহুত কথা আছে নটা ডোপা আছে মই চব ক'ব নাযাওঁ তাৰে লাষ্টত লিখা আছে যে এই এগ্ৰীমেণ্টৰ ভেলিডিটি নাগাবিলাকৰ যে এগ্ৰীমেণ্টৰ ভেলিডিটি টেন ইয়াৰ্ছৰ কাৰণে আছিলে আৰু লগতে আছিলে যে নাগাবিলাক যদি নাগা কাউঞ্চিলে যদি ভাবে টেন ইয়াৰ্ছৰ পিছত সেইটো ৰিভাইজো কৰিব পাৰে আৰু ম'ৰ ষ্ট্ৰেন্থেন বা তেনেকৈ আৰু সিহঁতে এগ্ৰিমেণ্ট কৰিব পাৰে ত' কথাটো হ'ল নাইনটিন ফৰ্টি চেভেন ছাব্বিছ জুন সিহঁতৰ ভেলিডিটি যেনেকৈ ড্ৰাইভিং লাইচেঞ্চৰ ভেলিডিটি আছিলে টেন ইয়াৰ্ছ এতিয়া সিহঁতৰ ভেলিডিটি কিমানলৈকে যায় নাইনটিন ফিফটি চেভেনলৈকে যায় ভেলিডিটি এতিয়া ঘটনাটো ইয়াতে ধ্যান দিব লাগিব ভাৰতৰ সংবিধান জন্ম হৈছে নাইনটিন ফিফটিত নাইনটিন ফৰ্টি নাইনত ড্ৰাফ্টিং কৰি পেলাই ঊনৈছশ পঞ্চাছত দিছে ডাক্তৰ আম্বেদকাৰ ৰাওৱে তাৰমানে ভাৰতৰ সংবিধান জন্ম হোৱাৰ আগত নাগাবিলাকৰ নাইন পইণ্ট এগ্ৰিমেণ্ট আছিলে আৰু সিহঁতৰ ভেলিডিটি আছিলে নাইনটিন ফিফটি চেভেনলৈকে তেতিয়াহ'লে ভাৰতৰ সংবিধান নাগাবিলাকৰ নাইন পইণ্টৰ ওপৰত প্ৰভাৱ নপৰে বা প্ৰযোজ্য নহয় কিয়নো নাগাবিলাকৰ এগ্ৰিমেণ্ট আগত ভাৰতৰ সংবিধানৰ পিছত এতিয়া ঘটনাটো হৈছে আমাৰ ডিমাণ্ডটো হৈছে বডোলেণ্ড এইট্টি চেভেনৰ পৰা হৈছে এতিয়া সংবিধানটো জন্ম হৈছে নাইণ্টিন ফিফটিত সেইকাৰণে কৈছোঁ তেতিয়াৰ টাইমত যদি বড়োবিলাকক বডোলেণ্ড বিচাৰিলোঁ হয় নাগা যি টাইমত পাইছিলে সেই টাইমত বিচাৰিলে হয়তো প্ৰাপ্য আছিলে পাব মানে পাব পাৰিলেও হয় তো ঘটনাটো হৈছে সিহঁতে ভেলিডিটি শেষ হোৱাৰ পিছত আকৌ নাইনটিন ছিক্সটি এইট ছিক্সটিন পইণ্ট এগ্ৰিমেণ্ট কৰিছে নাগাবিলাকৰ লগত সেইমতে আহি আহি নাইনটিন ছিক্সটি থ্ৰী এক ডিচেম্বৰত পূৰ্ণাংগ দুই লাখ জনসংখ্যা মানতে নাগালেণ্ড বুলি এটা ৰাজ্য গঠন হৈ গ'ল সেই কথাকে কৈছোঁ আমি যে ভাৰত সংবিধান জন্ম হোৱাৰ আগত ডাক্তৰ আম্বেদকাৰ ৰাও মানে ভাৰতক সংবিধান গোটাই দিয়াৰ আগত সিহঁতৰ নাইন পইণ্ট এগ্ৰিমেণ্ট আছে নাগাবিলাকৰ ইয়াৰ ভেলিডিটি আছিলে নাইনটিন ফিফটি চেভেনলৈকে ইয়াৰ নেকি টেন ইয়াৰ্চলৈকে সিহঁতৰ ভেলিডিটি আছিলে সেইমতে পাই গ'ল এতিয়া ঘটনাটো হ'ল আমাৰতো ডিমাণ্ডটো পিছত হৈ গ'ল আৰু সংবিধানটো আগতে হৈ গ'ল ত' আমি সেইটো কথাও কৈ আছিলোঁ যে নাইনটিন ফিফটি ছিক্সত এছ আৰ চি এটা কমিশ্যন গঠন কৰা হৈছে পৰৱৰ্তী সময়ত এক নৱেম্বৰত এইটো এক হৈছে ইয়াৰ ইণ্টাৰপ্ৰিটেশ্যনটো এইটোৱেই যে এতিয়াও ভাৰতে নতুন নতুন ৰাজ্য গঠন কৰিব বা তেনেকৈ ইনক্লুচিভ যদি আহে বা তেনেকৈ যদি হয় আৰ্টিকেল দুই তিনত যি ইন্টাৰপ্ৰিটেশ্যন দিয়া আছে সেইমতে যদি হয় তেতিয়াহ'লে ভাৰতবৰ্ষই এতিয়াও নতুন ৰাজ্য বা ইউনিটিটো গঠন কৰে আৰু মিজোৰামৰ কথা ওলাইছিলে মিজোৰামৰ কাউন্সিলটো মিজোৰাম জন্ম হোৱাৰ আগত নাইনটিন ফিফটি টুত সিহঁতে কাউন্সিল পাইছিলে ছিক্স চিডেলত ইনচাৰ্টেড হোৱাৰ পিছত সিহঁতৰ তিনিটা কাউঞ্চিলৰ নাম আছিলে লাই মাৰা লোচাই সিহঁতে আহি আহি নাইনটিন ফিফটি ফ'ৰত ৰিনেম কৰি পেলাই ছিক্স ৰিজল্টটো পোৱাৰ পিছত যেতিয়া ইউনিয়ন টেৰিটৰী আলদা ৰাজ্য পাব সিহঁতে ইচ্ছা কৰিলে বা ডিমাণ্ড কৰিলে তেতিয়া সিহঁতে ৰিনেম কৰিলে মিজোৰাম বুলি এতিয়া মিজোৰামৰ ডেফিনেশ্যনৰ অৰ্থটো হৈছে লেংগুৱেষ্টিক বেচিছত মি মানে মানুহ আৰু ৰাম মানে পাহাৰ ইয়া কি হ'ল এইটো পিপল অফ মানে হিলছ সেইটো এটা ইনক্লুচিভ শব্দ হয় সেইমতে যদি হ'লে ভাৰত ৰাজ্যত এতিয়াও মানে নতুন নতুন ৰাজ্যবিলাক হয় আৰু এইফালে আহিলে আপোনালোকে ত্ৰিপুৰা ত্ৰিপুৰাৰ মানেটো হৈছে সিহঁতে মাৰ্জাৰ হৈছে একচুৱেলি নাইনটিন ফৰ্টি নাইনত মাৰ্জাৰ হৈছে তথাপিও ইয়াৰ নমেন ক্লেচাৰটো হ'ল যে নিয়াৰ বাই ৱাটাৰ ষ্টেট ইয়াৰ নেকি মানে বড়ো ক'ব গ'লে দেইগাঁথেন শ্ৰেণীৰ ৰাইজে এইটো মানিকে ডাইনেষ্টিৰ পৰা থ্ৰেইপৰা খান্দানৰ পৰা আহি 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 কাঞ্চন প্ৰভাদ দেৱীয়ে সেইটো মাৰ্জাৰ কৰিছিলে সিহঁতে পাই গ'ল ফ্ৰিন্সলি ষ্টেট হিচাপত পৰিৱৰ্তী সময়ত ফুল ফ্ৰিঞ্চ ষ্টেট হৈ গ'ল ঠিক তেনেকৈ অৰুণাচলৰ ইনচাৰ্টেড সংবিধানত আৱৰ হিলছৰ নামতহে আছিলে সেইমতে সিহঁতে পিছৰ পৰিৱৰ্তে সময়ত নোমেন ক্লেচাৰটো চেঞ্জ কৰি পেলাই কি কৰিলে অৰুণাচল ডিমাণ্ড কৰিলে নাইনটিন চেভেণ্টি টুত সিহঁতে ইউনিয়ন টেৰিটেৰী পালে ঠিক তেনেকৈ আহি আহি মেঘালয়ক খাচী জয়ন্তী গাৰহিল ছিক্স চিডুলত ইনচাৰ্টেড হোৱাৰ পিছতো সিহঁতে ভাবিলে যে আমাক ইউনিটৰ যদি আলাদা ৰাজ্য লাগিব যেতিয়া সিহঁতে নামাকৰণটো ৰিনেম কৰিলে মেঘালয় সেইমতে পাই গ'ল ফুল ফ্লেজ ষ্টেট তাৰপিছত সিহঁতৰ কাউন্সিলো বাচিলে ৰাইজও থাকিলে তাৰমানে মেঘালয় কনষ্টিটিউচনেল বাউণ্ডাৰীৰ তলত খাচী জয়ন্তী গাৰোহিল ছিক্স চিডুল কাউন্সিলত থাকিলে তাৰপিছত এইফালে পশ্চিম ফালে যিবিলাক মানে ৰাজ্য ৰিঅৰ্গেনাইজ হৈছে গোটেইবিলাক আপোনালোকে চাওক বেংগল বেংগল মানে বে অ বংগোপসাগৰ পশ্চিম ফালৰ যোনটো হেৰি হয় সেইটো ৱেষ্ট বেংগল বুলি কয় বংগোপা ডাইনেষ্টিৰ পৰা অহা সেইটোতো বাঙালীলেন বিচৰা নাই নহয় ঠিক তেনেকৈ আপুনি চাওক বিহাৰ বিহাৰ মানে পৱিত্ৰ মঠ মন্দিৰৰ কথা স্থান মানে ষ্টল ঠিক তেনেকৈ তাত থাকি হ'লে আপোনালোকে ভোজপুৰীহে থাকে কথা বতৰা মানে স্পিকিংবিলাক লেংগুৱেজ টিক ভোজপুৰী মানুহবিলাকহে থাকে ঠিক তেনেকৈ আহি আপুনি চাব এইফালে ছিকিম ছিকিম মানে লেপচা ভাষা নিকো নয়ঘ ঘৰ মানে নতুন ৰাজ্যক ছিকিম বুলি কয় লিংগুৱেষ্টিক বেচিছত তাৰপিছত এইফালে আহিলে আপুনি হিমাচল হিমাচল মানে হিমৰ মানে বৰফৰ ৰাজ্য মধ্য প্ৰদেশ মিডিল অফ দ্য ষ্টেট তাৰপিছত উত্তৰাখণ্ড উত্তৰ মানে নৰ্থ ডাইৰেকশ্যনৰ এটা অংগ ৰাজ্য তাত কিন্তু একচুৱেলি ছেভেণ্টি ফাইভ পাৰ্চেণ্ট কি বুলি কয় গাৰৱাল বুলি সিহঁতে জনজাতিবিলাক আছিলে আৰু সিহঁতৰ নিজাকেই কি আছিলে খুমাও ৰেজিমেণ্টো আছিলে সেইবিলাক এৰাৰ পিছত সিহঁতে ইনক্লুচিভ যেতিয়া নেকি ভাবিলে যে আমি জাতি কমিউনিটি বেচিছত গ'লেতো নাপাম সেইমতে সিহঁতে ৰাইজৰ নামটো ডিমাণ্ড কৰিলে প্ৰজেক্ট কৰিলে উত্তৰাখণ্ড উত্তৰাখণ্ড মানে নৰ্থখণ্ডৰ এটা অংগ ৰাজ্য ঠিক তেনেকৈ আপোনালোকে চাব ভাৰতৰ গোটেই ৰাজ্যবিলাক ইনক্লুচিভ শব্দ হোৱাৰ লগতে কিছুমান হিষ্টৰিকেল প্লেচ আৰু কিছুমান মানে লিংগুৱেষ্টিক বেচিছত ইনক্লুচিভভাৱে কোৱা হৈছে এতিয়া আপোনালোকে চাওক ছাপচ হাৰিয়ানা হাৰিয়ানা মানে হাড় মহাদেৱৰ ল'ৰাৰ নিবাস্থান সেইটো হাৰিয়ানা হৈ গ'ল ইউনিয়ন টেৰিটৰী আৰু এইফালে আপুনি লগ কি আছে এইফালে গুজৰাট গুজৰাট মানে গুজৰংকা ৰাষ্ট্ৰ এইফালে লওক আপোনালোকে কি বুলি কয় মহাৰাষ্ট্ৰ মহাৰাষ্ট্ৰ মানে মহান নেশ্যন গ্ৰেট নেশ্যন সেইবিলাক বুজায় ত' বাকী চাউথত আপুনি যেতিয়া যাব তেতিয়া দেখা পাব আপোনালোকে কৰ্ণাটক কৰ্ণাটক মানে লফটি লেণ্ড লভটি মানে উভৰ খাবৰ অসমান জেগা বা মানে উভৰ উভৰ খাবৰ ঠাই ঠিক তেনেকৈ কেৰেলা কেৰেলাও আপুনি চাব কেৰেলাৰ ডেফিনেশ্যন অৰ্থটো হৈছে নমেনক্লেচৰটো নাৰিকলৰ ৰাজ্য আৰু এনে এটা নাম হৈছে সিহঁতৰ গডছ আউন লেণ্ড মানে ভগৱানৰ নিজা মাটি বুলি কৈছে সেইটো জেগা তাৰপিছত আমাৰ মানুহবিলাক কয় তেতিয়াহ'লে লিংগুৱেষ্টিক বেচিছত প্ৰথম ৰাজ্য হৈছে অন্ধ্ৰপ্ৰদেশ অন্ধ্ৰ প্ৰদেশৰ মানেতো হৈছে ইয়াৰ নমিন ক্লেচাৰৰ ডেফিনেশ্যনটো হৈছে বাহেলীয়া খান্দানৰ শ্ৰমিক জাতি ছাউদৰ তাহাঁতক অন্ধ্ৰ বুলি কয় প্ৰদেশ মানেতো প্ৰদেশেই ঠিক তেনেকৈ আমাৰ মানুহবিলাক আকৌ বুজাতে টান হয় পাঞ্জাৱ কিছুমানে কয় পাঞ্জাৱীবিলাক কেনেকৈ পাঞ্জাৱ পাইছে ন সেইটো নহয় পাঞ্জাৱ মানে পাঁচ নদীও কা জাবৰ সেই নদীকেইটা হৈছে চেৰচা চিলেম ব্যবি পাঞ্জাৱ বুলি কোনো জাতি নাই সেই নদীক লৈ পেলাই পাঞ্জাৱ মানে এটা ৰিজনক লৈ পেলাই পাঞ্জাৱ ৰাজ্য গঠন কৰিলে এটা পাৰ্ট থাকি আহিলে পাকিস্তানত আনটো পাৰ্ট থাকিলে ইণ্ডিয়াত তাত থাকি গ'ল চিকনী শিখবিলাকহে থাকেই ঠিক তেনেকৈ তাৰপিছত আপোনালোকে লগ এইফালে কি আছে তেলেংগানা দুই হাজাৰ চৈধ্য দুই জুনত গঠন হৈছে তেলেংগানা জাতি তাত থাকি গ'ল তেলেগু ভাষাও তেলেগু কিন্তু সিহঁতে কি বিচাৰিলে সিহঁতে বিচাৰিলে তিনিটা পাহাৰৰ কোন ত্ৰিভুজ নিচিনা যি বস্তুটো ট্ৰিয়ংগল হয় সেইটো তেলেগু ভাষাত তেলেংগা ট্ৰিলেংগা বুলি কয় ফাইনেলি বিকাম তেলেংগানা আৰু সেই পাহাৰ তিনিটা কোণৰ নাম হৈছে ৰামেশ্বৰম ভীমেশ্বৰম শ্ৰীচেলাম সেই জেগাখিনিতো সিহঁতে তেলেগু ভাষাতে কয় তেলেংগানা সেইটো মোগলৰ টাইমত সেই এলেকাখিনি কি বোলে নাজিম ৰোজাই চলাইছিলে এইফালে থাকিলে আপোনাৰ হায়দৰাবাদ এইফালে হাইজাৰ ৰজাই চলাইছিলে হাইজাৰ আলী ঠিক তেনেকেই ভাৰতৰ কোনো জেগাত নাই কোনো এটা জাতি বিশ্বাসৰ নামত এক্সক্লুচিভলি এতিয়াৰ ভাৰতবৰ্ষত ভাৰতবৰ্ষত তেনেকৈ ৰাজ্য গঠন নহয় আৰু পৰৱৰ্তী আপোনালোকে চাব ভাৰতত নটা ইউনিয়ন টেৰিটৰী আছে নটান ইউনিয়ন টেৰিটৰীও ইনক্লুচিভলি হিষ্টৰিকেল প্লেচ নহ'লে কিবা এটা মানে জেগাৰ নাম লৈহে হৈ আছে এতিয়া চাই লওক আপোনালোকে চণ্ডীগড় চণ্ডীগড় এটা ইউনিয়ন টেৰিটৰী হয় চণ্ডীগড় মতলব কি হ'ল এইটো চান্দীৰখিলা তেনেকৈ আপুনি আপোনালোকে চাব কি জেগা আছিলে ছত্তিশগড় ছত্তিশগড় মানে থাৰ্টি ছিক্স ছয়ত্ৰিছটাক থাৰ্টি ছিক্স ছত্তিশগড় বুলি কয় হিন্দীত ছয়ত্ৰিছটা দেৱ দেৱীবিলাকৰ ফটক লৈ পেলাই ছত্তিশগড় ৰাজ্য চান্থালী ভাইবিলাকৰ আপোনালোকে চাওক এতিয়া ঝাৰখণ্ড নামৰ ৰাজ্যটো ল'বলগীয়া হ'ল ঝাৰখণ্ড মানে ঝাৰিয়ংকা ভূমি ফৰেষ্ট লেণ্ড জোপোহা জংঘলৰ ৰাজ্য বড়োত ক'ব গ'লে হাগ্ৰাগাচিবৰ ৰাইজ ঠিক ঠিক তেনেকৈ আপোনালোকে ভাৰতৰ গোটেই এলেকাত চাৰি জাৰি চাওক যে তেনেকৈ এটা জাতি কমিউটী বা গোটৰ সংজাতি বংশৰ নামত এতিয়াৰ ভাৰতৰ কোনো ইউনিয়ে আলাদা ৰাজ্য নহয় খালী এটাই নাগালেণ্ড সেইটোও ক'লোঁ যে নাগাবিলাকত লেগেচি আছিলে সেই লেগেচি স্বাধীনতাৰ আগত হোৱাৰ কাৰণে নাগাবিলাকক বাই কনচিডাৰেচন সিহঁতক দিবলগীয়া হ'ল আৰু এতিয়া কামতাপুৰৰ কথা কৈ আছে কামতাপুৰৰ আঠাইছ আগষ্ট নাইণ্টিন ফ'ৰ্টি নাইনত হৈছে মাৰ্জাৰ কিন্তু আমাৰতো বেলেগ এই ওঠৰ দুৱাৰ্চটো বেলেগ আমাৰ তিনিটা ত্ৰিটি আছে ইয়ানে কি লিগেচি লিখা পৰা মানে লিগেচি সিহঁতৰ এটা লেগেচি আছে আৰু সিহঁতৰতো ক'ব গ'লে ভাৰতৰ লগত মিলন হৈ গ'ল তাৰমানে দ্ৰুতৰ লগত পানী মিলালে যেনেকৈ মিলি যায় সেইটো চাহ চাকনি দি চাকিলেও নোলায় আকৌ সেইটো মিলিহে গৈছে ভাৰতৰ লগত এইটো চাকনি এতিয়া ওলাই পেলাই আমাক কোচবিয়াৰ খামতাবোৰ বিচাৰোতো নহ'ব কিন্তু এইটিন ডুৱাৰ্চটো আমি ছেপাৰেট সেইকাৰণে কৈ আছোঁ ইয়াৰ আমাৰ ত্ৰিটি আছে এই ত্ৰিটিটো পাৰ্ভিচুৱেল কেতিয়াও শেষ নোহোৱা পাৰ্ভিচুৱেল এইটো এইটো চলি থাকিব ভাৰত ভূটান যিমান দিনলৈকে থাকিব দেশ সেই টাইমলৈকে আমাৰ এই এলেকাটো আছেই সেই এলেকাটো আমাক বঞ্চিত কৰা হৈছে একচুৱেলি ক'ব গ'লে এইটো আমাৰ মাটি হয় ভূটানৰ খালি এইটিন এইটি থ্ৰী স্কুৱাৰ কিলোমিটাৰ বেছি সোমাইছিলে এইটো নাইণ্টিন নাইণ্টি ফ'ৰত ঘূৰাই পালেহেঁতেন বাকী যে এইট থাউজেণ্ড এইট হাণ্ড্ৰেড স্কুৱাৰ কিলোমিটাৰ এইখিনি এলেকাটো আমাৰ মাটি সেইটো মাটিকে আমি ডিমাণ্ড কৰি আছোঁ নাহি আমি কামতাপুৰৰ মাটি ডিমাণ্ড কৰি আছোঁ নাহি অসমৰ মাটি আমি ডিমাণ্ড কৰি আছোঁ আমাৰ যোনটো ঐটিন দুৱাৰছ সেইখিনি মাটি আমাক লাগেই আৰু সেইখিনি মাটি পালে আমি চাফিচিয়েণ্ট এটা ৰাজ্য গঠন হোৱা আৰু এই এলেকাত যিমান আদিম আদিবাসী আছে সবেই ছেটিছফাই হ'ব আৰু এইটো বাই কি বুলি কয় ইণ্ডো চাইনা পলিচিত এইটো বহুত গুৰুত্বৰ এই ইণ্ডো ইণ্টাৰনেশ্যনেল বাউণ্ডাৰীটো যদি ইউনিয়ন টেৰিটৰি বা ফুল প্লেজ ষ্টেট যদি গঠন কৰা হয় তেতিয়াহ'লে ভাৰতবৰ্ষৰ কাৰণে ভাল কিয়নো ল' এণ্ড অৰ্ডাৰ বা এইটো কুইক ৰিটেলাইট একশ্যন দিয়াৰ কাৰণে সেই এলেকাটো ভাৰতৰ কাৰণে জিঅ' ষ্ট্ৰেটেজিকেলি এইটো আমি দেখিছোঁ আৰু ডিমাণ্ড কৰিছোঁ যে আমাক সেই ক্ষেত্ৰত চাইনিজ ট্ৰেটৰ পৰা বাচিবৰ কাৰণে এই এলেকাটো সোনকালে ভাৰতবৰ্ষই এই এলেকাটো ইউনিয়ন ছেৰিটৰী অথবা ফুল ফিল্ড ষ্টেট গঠন কৰি দিব লাগে কনচেপ্টটো হৈছে গোটেই জাতি ভাষা যি আছে ইয়াত সকলোক লৈ পেলাই সকলো মৰ্যাদা সমান অধিকাৰ সমান বিচাৰ ধাৰাৰে আমি আগবাঢ়ি লৈ যাই আছোঁ ৰাইজ প্ৰাপ্ত হোৱাৰ পিছতো সবৰে সবৰে মানে সমান অধিকাৰ থাকিব এইখিনি এলেকাত ইয়াতে কোনো মানে ভুল ধাৰণা বা ভয় পাব লগা বা কাৰো তেনেকুৱা আমি মানে অধিকাৰবিলাকো আমি কৰ্ম কৰিব নাযাওঁ কিন্তু বডলেণ্ডটো পায়েই গ'ল এইটো চেপ্তাৰ শেষ ট্রাইবেল কারণে যিখিনি সিক্স শেডুল সংবিধান লিখা আছে যে আমি জানা মতে সিক্স শেডুল কাউন্সিলে হাইজ ট্রাইবেলবিল কারণে মতে ভারত সরকারে দি দিল এটা যদি ইউনিয়ন টেড়িটরি আলাদা রাজ্য হলে কনসেপ্ট চেঞ্জ হব লাগে আর আমি এটা মানে মিনি বা স্মলার স্টেট যে গঠন আছে সিঁটার যে স্ট্রেটেজি আমি গম পাইছো যে ভারতের যদি নতুন ইউনিয়ন আলাদা রাজ্য যদি হব লাগে তেতিয়াহ'লে কনচেপ্ট আৰু কি বোলে নোমেন ক্লেচাৰটো হিষ্ট্ৰিকেলি লিংগুৱেষ্টিকেলি আৰু কালচাৰেলি ইনক্লুচিভ হ'ব লাগিব তেতিয়াহে বিভিন্ন জাতি কমিটীৰ মানুহ ছাপৰ্ট দিব পৰা যদি হয় তেতিয়াহ'লেহে আলদা ৰাইজৰ পৰা ইউনিফিভ হ'ব সেইকাৰণে ইনক্লুচিভ হ'ব হিষ্ট্ৰিকেল তাৰপিছত মাল্টিলিংগুৱেল মাল্টিকালচাৰেল থকা এই এলেকাটো আমি ডুৱাৰ্চ এইটিন ডাৰ্ছটো লৈ পেলাই আমি সেইকাৰণে দুৱাৰঞ্চল প্ৰদেশ বুলি ডিমাণ্ড কৰিছোঁ তো এইটো প্ৰজেক্টো আছে পৰৱৰ্তী সময়ত ভাৰতবৰ্ষই যদি মাতে এতিয়াতো নলেজত গৈছেই অলৰেডি আমি মেমৰেণ্ডাম ছাবমিশ্যন দিয়া হৈছে সেইকাৰণে আমি আশাবাদী আৰু গোটেই এলেকা ইয়াৰ মানুহবিলাক আমাৰ লগত একচুৱেলি মানে ছাটহে দিব লাগে লগ লাগিব লাগে ইয়াত কোনো কাৰো অধিকাৰ মানে ক'ৰব নহয় সিহঁতেও জানে আমিও জানো সিহঁতৰ হিষ্ট্ৰি কি আছে নাইনটিন ফৰ্টি নাইনক মাৰ্জাৰ যোনটো সিহঁতৰ আঠাইছ আগষ্টত মাৰ্জাৰ হৈছে আমিতো মানিছোঁ হয় যদি এই এলেকাটো আঠাইছ আগষ্ট মাৰ্জাৰৰ গোটেই এলেকাটো যদি কামতাপুৰৰ হ'লো হয় আমাৰ লগত কিয় তিনিটা এগ্ৰিমেণ্ট কৰিছে আঠ আগষ্ট নাইনটিন ফৰ্টিনাইনত দাৰ্জিলিঙত আমাৰ আছে তাৰপিছত আছে নাইনটিন টেনত ফোনাকাট আছে আৰু এইটিন ছিক্সটি ফাইভত শিলচুলাত হৈছে সেই মাটিটোতো কামতাপুৰৰ নহয়েই সিহঁতে যদি ভাবে বা সিহঁতক মই আহ্বানেই কৰিম সিহঁতে যেন হিষ্ট্ৰিটো পৰে সেই এলেকাটো ছেপাৰেট এই মাটিটো অসমৰো নহয় খোজবিয়াৰৰো নহয় যদি অসমৰ হোৱা থাকিলে হয় খোচবেৰাৰ হোৱা থাকিলে হয় আঠাইছ আগষ্ট মাৰ্জাৰতে চব চামিল হ'লো হয় সেইটো নহয় ব্ৰিটিছো জানে ভূটানেও জানে ভাৰতবৰ্ষও জানে সেইকাৰণে কৈছোঁ আমি আমাৰ এলেকাটো এইটিন ডুৱাৰ্ছটো চেপাৰেট সিহঁতৰ লগত কোনো আমাৰ ইচ্ছা নাই আমি সিহঁতৰ মাটিও নিবিচাৰোঁ অসমৰো মাটি নিবিচাৰোঁ আমাৰ যি এইটিন ডোৱাৰছ আছে সেইখিনি এলেকাটো সোনকালে মৰ্যাদা দিব লাগে আমি ডিমাণ্ড সেইকাৰণে কৰিছোঁ ফুল ফ্লেজেড ষ্টেট আমাক সোনকালে গঠন কৰি দিব লাগে